তো হে গাইজ, ৱেলকাম টু মিডিয়া বা ইউটিউব চেনেল। চ' আজি আপোনালোকৰ মাজলৈ কেইটামান ছ'চিয়েল মিডিয়াৰ গুৰুত্বপূৰ্ণ আপডেট লৈ আহিছোঁ। তো আজি আমাৰ ফাৰ্ষ্ট আপডেটটো হৈছে আইমি বৰুৱাৰ ওপৰত। চ' আপোনালোকে হয়তো সকলোৱে আইমি বৰুৱাক চিনি পায়। চ' তেওঁৰ আপডেটটো হ'ল যে তেওঁৰ অতি সোনকালে অৰ্থাৎ 23 ছেপ্টেম্বৰ তাৰিখে তেওঁৰ এখন নিউ ফিল্ম আহি আছে আৰু ফিল্মখনৰ নাম শ্যামকৰ, আৰু 23 তাৰিখে আহিব এইখন ফিল্মখন আৰু 6:30 বজাত ৰিলিজ হ'ব। আশা কৰোঁ সকলোৱে যাতে তেওঁৰ এই ফিল্মখন চায়। চ' এতিয়া কৰিছোঁ নেক্সট আপডেটলৈ। চ' নেক্সট আপডেটটো হৈছে বিপিন চাওডাঙৰ ওপৰত। চ' ৰিচেণ্টলি বিপিন চাওডাঙৰ এটা নিউ ছং ৰিলিজ হৈছে আৰু গানটোৰ নাম হৈছে ডিস্কো ডান্স, আৰু মই অলৰেডি তেওঁৰ গানটো চালোঁ, বহুতেই ভাল হৈছে। চ' আপোনালোকেও চাব। আৰু এতিয়া আগবাঢ়িছোঁ নেক্সট আপডেটলৈ। চ' নেক্সট আপডেটটো হৈছে চাও চুৰেং ৰাজখোৱা। চ' আপোনালোকে হয়তো সুধিব যে কোন হয় এইজন। আৰু তেওঁ এজন অসমৰ ইউটিউবাৰেই হয়। তেওঁ এটা ওৱান আছামিজ গাই নামৰ ইউটিউব চেনেল আছে। চ' এতিয়া তেওঁৰ আপডেটটো হ'ল যে তেওঁ লাডাখলৈ তেওঁৰ লগত এটা কুকুৰ লৈ লাডাখলৈ মানে ৰাইড কৰিছে, আৰু তেওঁ অসমৰ প্ৰথমজন ইউটিউবাৰ হয় যে কুকুৰ লৈ ৰাইড কৰিলে। আৰু তেওঁৰ মই এটা ভিডিঅ' ক্লিপ আপোনালোকক ইয়াত দেখুৱাই দিছোঁ। অ'কে, যেতিয়া আমি কেইটামান এচিভমেণ্টটোৰ বিষয়ে কথা পাতিম, আজি আমাৰ ফাৰ্ষ্ট এচিভমেণ্টটো হৈছে জিমিৰ ওপৰত। চ' আপোনালোকে হয়তো চিনি পায় জিমি, তেওঁ কিছুমান ইণ্টাৰভিউ লৈ থাকে। তো এতিয়া কথা হ'ল যে জিমিৰ ইউটিউব চেনেলে কমপ্লিট কৰিলে 100K ছাবস্ক্ৰাইবাৰ। চ' মোৰ ফালৰ পৰা জিমিলৈ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জনাইছিলোঁ। চ' এতিয়া আগবাঢ়িছোঁ মিষ্টাৰ জেচিবি, অ' চৰি চৰি চৰি, মিষ্টাৰ জেচিবিৰ ওপৰত। চ' তেওঁ কমপ্লিট কৰিলে তেওঁৰ ইউটিউব চেনেলত 100K ছাবস্ক্ৰাইবাৰ। চ' তেওঁলৈ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিলোঁ। এতিয়া আগবাঢ়িছোঁ নেক্সট এচিভমেণ্টটোলৈ, অৰ্থাৎ এইটো লাষ্ট এচিভমেণ্ট হয় আৰু এইটো হৈছে আলুপিটিকা এণ্টাৰটেইনমেণ্ট চেনেলটোৰ ওপৰত। তো তেওঁ কমপ্লিট কৰিলে 10K অৰ্থাৎ 10,000 ছাবস্ক্ৰাইবাৰ মোলৈ। চ' মোৰ ফালৰ পৰা তেওঁলৈ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিলোঁ। চ' গাইছ, আজিলৈ এইখিনি আপডেট আছিল। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইবখিনি কৰি থৈ দিব।